বহুত দিনৰ মূৰত আকৌ এটা ব্লগ বনাবলৈ আজি আৰম্ভ কৰিছোঁ। আজি ৰাতিপুৱা গা পা ধুই নামঘৰলৈ বুলি ওলালোঁ। এয়া মোৰ লগত আমাৰ দাদা ৰিণ্টু দা আৰু তেওঁৰ ল'ৰা, আমি ওচৰতে ভাগৱত হৈ আছে, ভাগৱতলৈ ওলাইছোঁ ৰাতিপুৱা। এয়া চাকি তাকি জ্বলামগৈ এতিয়া, আৰু এইফালে ভাগৱতত গৈ পকা মিঠৈ আৰু লাল চাহ খাই ল'লোঁ। বহুত ধুনীয়া লাগে পকা মিঠৈ লাল চাহ লগত, এয়া সকলো নামঘৰতে দিয়ে আপোনালোকে জানিয়ে আৰু। আৰু এইফালে চাকি তাকি দি মেলি অহাৰ পাছত এয়া নাট আদৰি আনিছে, ৰাতিলৈ ভাওনা সভা আছে। এয়া গাঁৱৰ সকলোৱে মিলি ধুনীয়াকৈ গায়ন বায়ন গায় আইসকলৰ লগত ভকতসকলে নাট ভাগি আদৰি আনিছে। আৰু এয়া ৰাতি ভাওনাৰ কাৰণে আমি ভাবিলোঁ দোকান এখনকে দিম, সেইকাৰণে আমাৰ বৰতা ল'ৰা দাদা আৰু মই দুয়োটাই মিলি পেলাই এইবোৰ আলু চপ, পকৰী, ঘুগুনি আৰু কি কি বনাইছোঁ আপোনালোকে চাব এইখিনি। আৰু এইখিনি মেৰিনেট কৰি আছোঁ পকৰীৰ কাৰণে, দেখিছেনে, অকল পিঁয়াজ বেচন দি পূৰা মই একদম পূৰা লেপেটাক আহি বহি ল'লোঁ, পূৰা এক চৰিয়া পকৰী বনাই ল'লোঁ। আৰু এয়া আলু চপৰ কাৰণে আলু পিটিকি থৈছোঁ, ভালদৰে পকৰীখিনি সানি নল'লে পিছত ভাল নহয়। আৰু এইফালে আলু চপৰ ভিতৰত দিবৰ কাৰণে চব্জিটো বনাই থকা হৈছে, ভেজ বনাম আলু চপটো, কাৰণ নামঘৰত আমি ডিম কাৰণেতো আমি তাত এইবোৰ চিকেন টিকেন দিব নোৱাৰোঁ। এইফালে ধুনীয়াকৈ সানি ল'লোঁ পকৰীখিনি, দোকানৰ কাৰণে বস্তুখিনি যা যোগাৰ কৰি ল'লোঁ। আৰু এতিয়া ভাত মুঠি খাই লওঁ। এয়া দেখিছেনে ধুনীয়াকৈ ভাত মুঠি যোগাৰ কৰিছোঁ, মাছ চব্জিৰ পৰা ধৰি লৈ শাকৰ চব্জি, দাংবডি চব্জিৰ পৰা ধৰি লৈ ধুনীয়াকৈ খানাটো খাই লওঁ। এইফালে ভাত খাই থাকোঁতে দবাপিটা বৰষুণ দিলে, আৰু এইফালে দোকানৰ অৱস্থা দেখাই আছোঁ, দেখিছেনে দোকানৰ কি হৈছে অৱস্থা। এইফালে আমাৰ দাদাই পকৰী বনাই আছে, আৰু পকৰী বনাই থাকোঁতে বৰষুণ দিলে মানে গোটেই বৰষুণৰ পানী আহি গোটেই চোলাত সোমাই গ'ল, ইফালে জুই নোমাই গ'ল, আকৌ গেছ আনি পেলাই আকৌ আমি বেলেগ ব্যৱস্থা কৰিব লাগিব। এইফালে দেখিছেনে পানীতে আহি ৰখি পেলাই আহি পকৰী বনাই আছে। বাকী আৰু আমাৰ এইফালে আগচাইডটো দেখাই দিছোঁ, এইফালে কেনেকুৱা বিজুলী ঢেৰেকনি মাৰিছে, আৰু এইবোৰ ডিম চিম আলু চপত গোটেই বৰষুণৰ পানী আহি পৰি গ'ল গোটেইখিনি, এইবোৰ চব পলিথিন দি ঢাকি থৈছোঁ। আৰু মানুহখিনি আহিবৰ সময়তে পূৰা বৰষুণ দি দিলে ভাওনাত, বৰষুণো মানে এনেকুৱা দবাপিটা বৰষুণ দিলে মানে আমাৰ অৱস্থা একদম বেয়া কৰি দিলে, মাথা চাথা একদম মানে বেয়া হৈ গৈছে, মানে গোটেই ভালেমান পইচা ভৰাই দিলোঁ দোকানখনত, এতিয়া মূৰ গৰম হৈ গৈছে, এতিয়া মানুহ যদি নাহে দোকানত বিক্ৰীও নহ'ব, তাকে চাওঁ কি হয় ব্যৱসায় কথা। এইফালে পকৰী বনাই আছে, আৰু এইফালে দেখিছেনে গোটেই দবাপিটা বৰষুণ, চবফালে পানী, আৰু আমাৰ তিৰপাল দিয়া দোকানহে খন্তেকীয়া কাৰণে ফটা তিৰপাল ওপৰ টিং, যেনিয়ে তেনে বৰষুণ মাৰিছে মুঠতে চবফালে আচাৰ কণী সোমাইছে, মুঠতে অৱস্থা বেয়া হৈ গৈছে গোটেই দোকানৰ, কেলেই দিলোঁ লাগিছে একদম, চব বৰবাদ হৈ গৈছে দোকান, এইফালে গোটেই বৰষুণৰ পানী। বৰষুণ দিলে যদিও আমাৰ ব্যৱসায়টো ইমান বেয়া নহ'লে বাৰু, হ'লেও এয়া আমাৰ পিছদিনাখন আমি চবেই ল'ৰাখিনিয়ে মিলি ভাওনা পাছদিনাখন হয় ইয়াত, আমাৰ লাইব্ৰেৰীতে সকলোৱে মিলি ভাত এসাঁজ খাইছোঁ। আৰু ভাত সাঁজ বনাব আমাৰ এয়া মাজুলী সত্ৰ, এয়া আমাৰ আটা, আমি আটা বুলি কওঁ, আৰু এই আটা হাতে মানে ভাত সাঁজ খাবলৈ আমি বহুত মানে হেঁপাহ কৰি থাকোঁ, আৰু ইমান সুন্দৰকৈ বনায় এয়া গাঁৱৰ মানে আমি গোটেই ল'ৰাখিনি মিলোঁ, মিলি পেলাই আমি ভাত এসাঁজ যোগাৰ কৰোঁ, আৰু এই খেতটো কাইলৈ যাবগৈ, সেইকাৰণে আমি জল্দাজল্দি ভাত সাঁজ আমি খাবৰ কাৰণে সকলোৱে মিলি যা যোগাৰ কৰিলোঁ। আৰু ভিতৰত এয়া মানুহ বহি আছে, কোন কোন বহি আছে চব দেখাই দিছোঁ, এইফালে দেখিছেনে গাঁৱৰ আধা সংখ্যক ল'ৰা বহি আছে ইয়াতে, খাব হ'ল আৰু খানা। আজিলৈ ভিডিঅ'টো এনেকেই সমাপ্ত কৰিলোঁ, আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব, খুব সৰু হ'ল ভিডিঅ'টো, হ'লেও আপোনালোকে কমেণ্ট কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু মোৰ ফেচবুকত গৈ ফ'ল' কৰি দিব। আজিলৈ বাই বাই, আমি এতিয়া ভাতটো খাই লওঁ, শুভৰাত্ৰি।